আধারশিলা স্থাপন করতে ইমান ডর সভা হওয়া নাই, সরকারি প্রচেষ্টাত ইমান ডর সভা লোকসভার বিভিন্ন বহু লাখ ভোটার বিজয়ী হব তাক মই আজি বিশ্বাস মুকুট বান্ধি প্রত্যয়ের সহিত উভতিছো। ভূপেন বৰাই শঙ্করদেৱক টানি আছে এই বিষয়টো। ভূপেন বৰাই যোৱাকালি কৈছে যে শঙ্করদেৱ আৰু চানঠাই দেখুৱাই দিয়া ৰাস্তাৰে গৌরব গগৈ আগবাঢ়িছে। এতিয়া মই ভূপেন বৰাক প্রশ্ন কৰিব খোজো, শঙ্করদেৱে নামাজ পঢ়িছিলে নেকি? শঙ্করদেৱে দেখুৱাই দিয়া কোনটো পথে? চানখাইটো শঙ্করদেৱৰ ওচৰত শৰণ লৈছিল। তেওঁ যদি ইতিহাস নাজানে, ইতিহাস বিকৃত কৰিব নালাগে। এবাৰ লাভ জেহাদ বুলি ক'লে, এইবাৰ জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শঙ্করদেৱক ৰাজনীতিলৈকে টানি আনিল। আমিতো নামাজ পঢ়াটো বেয়া পোৱা নাই, পঢ়ক, কিন্তু নামাজৰ লগে লগে ৰাম মন্দিৰতো যাওক, সেইটোহে মই দাবী কৰিছো। নামাজ পঢ়াক লৈ যোনে যি পঢ়িছে পঢ়িছে তাক লৈ মই মাথা ঘূৰোৱা নাই। অসমৰ ভিতৰত একো হোৱা নাই, অসমৰ বাহিৰত যদি কিবা হৈছে সেই দেশৰ সেই ৰাজ্যৰ চৰকাৰে সিদ্ধান্ত ল'ব। অসমৰ চাৰিসীমাৰ ভিতৰত একো হোৱা নাই। প্ৰিয়ংকা গান্ধী আহিছিলে কিবা জুলন যাত্ৰা এখনৰ তাই মিটিং এখন কৰি থৈ গৈছে। সৰুতে আমি জুলন যাত্ৰা কৰিছিলোঁ, ডাঙৰ ডাঙৰ ভাওনা কৰিব আমি নোৱাৰিছিলোঁ তেতিয়া, সৰু ল'ৰা, গতিকে সৰু অৱস্থাত আমি জুলন যাত্ৰা কৰিছিলোঁ। আজি তেনেকে ৰাজনীতিৰ ভাষাত ডাঙৰ সভাটো বিজেপিয়ে কৰিছে, প্ৰিয়ংকা গান্ধীয়ে জুলন যাত্ৰা কৰিছে, ভালেই হৈছে, একো বেয়া হোৱা। লাখপতি বিন্দু প্ৰসংগ আপুনি কৈছিলে, লাখপতি বিন্দু হৈ আছে না, চাকৰি বুজে দি আছো, তো লাখপতিয়ে বনি আছে। বিজু হাজৰিকাক পালে আটাইতকৈ বিজু হাজৰিকাক কৰে, গৌৰৱ গগৈ পালে গৌৰৱ গগৈ প্ৰশংসা কৰে। অখিল গগৈ আৰু হৰেকমালৰ মাজত একো ডিফাৰেঞ্চ নাই, হৰেকমাল তাই হৈ গৈছে বৰ্তমান, গতিকে তেওঁৰ কথা সুধিব নালাগে। হৰেকমালে হৰেকমালৰ জেগাত